এতিয়া ঘৰ হটৰ হলেও একালত প্ৰাণবন্ধু আছিল হাগ্ৰামা মহিলাৰী আৰু বিশ্বজিৎ দৈমাৰী। দুয়ো আছিল একেটা দলৰে নেতা। হাগ্ৰামা বিটিচি চিফ হৈ থকাৰ সময়ত বিশ্বজিৎ আছিল ৰাজ্যসভাৰ সাংসদ। কিন্তু বড়োভূমিৰ ৰাজনীতিত বিশ্বজিতক প্ৰতিদ্বন্দ্বী হিচাপে গণ্য কৰিছিল হাগ্ৰামাই। সেয়ে বিশ্বজিতক দিল্লীতে বন্দী কৰি ৰাখিবলৈ তেওঁ চেষ্টা চলাইছিল। এতিয়া সেই অনুৰূপ ধৰণে দিল্লীতে বন্দী হৈছে প্ৰদান বৰুৱা। অসমৰ ৰাজনীতিত বহু ছিনিয়ৰ প্ৰদানক কনিষ্ঠ নেতাই অসমলৈ উভতি আহিবলৈ দিয়া নাই। এইবাৰো প্ৰদানক দিয়া হৈছে লখিমপুৰ সমষ্টিৰ বিজেপি টিকট। কিন্তু এয়া জানো তেওঁৰ ৰাজনৈতিক কেৰিয়াৰৰ বাবে ইতিবাচক। হিমন্ত বিশ্ব শৰ্মাৰ অনুগামী হলেও প্ৰদান বৰুৱা ৰাজনীতিত মুখ্যমন্ত্ৰীৰ তুলনাত জ্যেষ্ঠ। তেওঁ আছিল প্ৰফুল্ল মহন্ত চৰকাৰৰে অগপ বিধায়ক। পৰৱৰ্তী সময়ত কংগ্ৰেছৰ হৈ বিজেপিত নামভৰ্তি কৰিছিল প্ৰদানে। পিছে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে বিজেপিত প্ৰৱেশ কৰা প্ৰায়সকল নেতাৰে সম্প্ৰতি আঞ্চলিক ৰাজনীতিত দপদপনি চলি আছে। এই সোণোৱালী সময়ত আকৌ দিল্লীত বন্দী হৈ থাকিবলগীয়া হৈছে প্ৰদান বৰুৱা। প্ৰদানতকৈ বহু কনিষ্ঠ পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱা সম্প্ৰতি অসম চৰকাৰৰ অন্যতম শক্তিশালী কেবিনেট মন্ত্ৰী। একেদৰে অশোক সিংহলেও লাভ কৰিছে আনুগত্যৰ পুৰস্কাৰ। অসমৰ ৰাজনীতিত সংস্থাপনৰ বাবে মুখ্যমন্ত্ৰীয়ে দিল্লীৰ পৰা উভতাই আনিছে পল্লৱলোচন দাসক। কিন্তু প্ৰদানক দিল্লীতে কৰি ৰাখিছে পণ্ডিত। খবৰ অনুসৰি এইবাৰ লখিমপুৰ লোকসভা সমষ্টিৰ টিকট ল'বলৈ অকণো ইচ্ছুক নাছিল প্ৰদান। দিল্লীৰ সলনি আঞ্চলিক ৰাজনীতিতে জড়িত হ'বলৈ তেওঁ আগ্ৰহী আছিল। কিন্তু মুখ্যমন্ত্ৰীয়ে তেওঁৰ অনুৰোধ নামানিলে। এই বিষয়টো পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱাৰ হাত আছে বুলি দলীয় সূত্ৰই সদৰি কৰিছে। দুয়ো প্ৰদানৰ প্ৰত্যাৱৰ্তন বিচৰা নাই বুলি দাবী কৰিছে সূত্ৰটোৱে। কিন্তু মুখ্যমন্ত্ৰীৰ স্থিতিৰ ফলত অসমৰ ৰাজনীতিত ক্ৰমে অপ্ৰাসংগিক হৈ পৰিছে প্ৰদান বৰুৱা। তেওঁক কৌশলেৰে সতীৰ্থই দিল্লীতে বন্দী কৰি ৰাখিছে। সাংসদ হৈছে ঠিকেই, কিন্তু তেওঁ যে কাহানিও মন্ত্ৰী হ'ব নোৱাৰে সেয়াও প্ৰদানে জানে। পিছে অনিচ্ছা সত্ত্বেও দিল্লীতে থাকিবলগীয়া হৈছে প্ৰদান। নিউজ ডেস্ক, বাৰ্তা।